নমস্কাৰ পি এন নিউজৰ সমদৰ্শকক স্বাগতম জনাইছো আৰু আপোনালোকৰ মাজলৈ লৈ আহিছো পৃথিৱী আৰু সূৰ্যৰ এক ৰহস্যময় খবৰ। পৃথিৱীৰ ছখন ঠাই য'ত সূৰ্য কেতিয়াও ডুব নাযায়। সূৰ্য যেতিয়া উদয় হয় আৰু উদয় হোৱাৰ লগে লগে পৃথিৱী সাৰ পায়। সূৰ্যাস্ত হৈছে ঘৰলৈ উভতি অহাৰ সময়, বিশ্ৰাম কৰাৰ সময়। কেৱল মানুহ নহয়, যেতিয়া সূৰ্য অস্ত যায় জন্তু আৰু চৰাইবোৰো ঘৰলৈ উভতি আহে। কিন্তু আপুনি জানিলে আচৰিত হ'ব, এনে বহুতো দেশ আছে য'ত আজিও সূৰ্য অস্ত নহয়। প্ৰথমখন ঠাই হ'ল আৰ্কটিক চক্ৰত অৱস্থিত নৰৱে। মাজনিশাৰ সূৰ্যৰ ভূমি বুলি কোৱা হয় এই ঠাইখনক, য'ত মে মাহৰ পৰা জুলাইলৈকে সূৰ্য অস্ত নাযায়। অৰ্থাৎ 76 দিন ধৰি এই দেশত কোনো অন্ধকাৰ বা নিশা নহয়। নৰৱেৰ ছালবাৰ্ডত 10 এপ্ৰিলৰ পৰা 23 আগষ্টলৈ একেৰাহে দিন হৈ থাকে। দ্বিতীয়খন আচৰিত ঠাই কানাডাৰ নুনাভুট হৈছে এক অদ্ভুত ঠাই, য'ত সূৰ্য একেৰাহে 7 দিন অস্ত নাযায়। অন্যহাতে শীতৰ দিনত একেৰাহে 30 দিনৰ বাবেহে মাত্ৰ এটা নিশা থাকে। এই ঠাইখন কানাডাৰ উত্তৰ পশ্চিম অংশত অৱস্থিত। আৰ্কটিক চক্ৰৰ 2 ডিগ্ৰীৰ ওপৰৰে এই ঠাইত 2 মাহ আৰু 24 ঘণ্টা আহে সূৰ্য। তৃতীয়খন আচৰিত ঠাই গ্ৰেট ব্ৰিটেইনৰ পাছত আইচলেণ্ড হৈছে ইউৰোপৰ সৰ্ববৃহৎ দ্বীপ। এই দেশত বিশেষকৈ মহ দেখা নাযায়। গ্ৰীষ্মকালত, বিশেষকৈ জুন মাহত ইয়াত সূৰ্যৰ পোহৰ দেখা নাযায়। চতুৰ্থখন আচৰিত ঠাই আলাস্কাৰ বিয়েৰো হৈছে এনে এখন ঠাই য'ত সূৰ্য অস্ত নাযায়। মে মাহৰ শেষৰ পৰা জুলাইৰ শেষলৈকে 24 ঘণ্টাই দিন হৈ থাকে, য'ত নৱেম্বৰৰ আৰম্ভণিৰ পৰা প্ৰায় 3 মাহৰ বাবে অন্ধকাৰ থাকে, যাক পোলাৰ নাইট বুলিও কোৱা হয়। পঞ্চমখন আচৰিত ঠাই ফিনলেণ্ডত গ্ৰীষ্মকালত একেৰাহে 73 দিনৰ বাবে সূৰ্য অস্ত নাযায়। অন্যহাতে শীতৰ দিনত ইয়াত মানুহে সূৰ্য চাবলৈ আগ্ৰহী হয়। বেছিভাগ মানুহে বিশ্বাস কৰে যে ইয়াত থকা লোকসকলে গ্ৰীষ্মকালত কম টোপনি যায় আৰু শীতকালত বেছি টোপনি যায়। এই ঠাইৰ পৰা নৰ্দাৰ্ণ লাইট দেখা যায়। শেষৰখন আচৰিত ঠাই হৈছে ছুইডেন। ছুইডেনত মে মাহৰ আৰম্ভণিৰ পৰা আগষ্টৰ শেষলৈকে প্ৰায় 6 মাহ এইখন দেশত সূৰ্য উদয় হৈ থাকে।